Subscribe কৰক আইজেড টেকনিকেল ইউটিউব চেনেলক আৰু বেল আইকনটো দবাওক লেটেষ্ট টেকনলজি আৰু ইনফৰমেশ্যন ৰিলেটেড ভিডিঅ'জ সকলোতকৈ আগত পাবলৈ। নমস্কাৰ ফ্ৰেণ্ডসকল, আইজেড টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডসকল, আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু ইনফৰমেশ্যনেল এটা ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু ইনফৰমেশ্যনেল হ'ব। ফ্ৰেণ্ডসকল, আমি সকলোৱে গুগল পে' ইউজ কৰোঁ। ফ্ৰেণ্ডসকল, গুগল পে'ৰ বিৰুদ্ধে এটা অভিযোগ উত্থাপিত হৈছে, এটা ডাঙৰ অভিযোগ উত্থাপিত হৈছে। ফ্ৰেণ্ডসকল, কি অভিযোগ মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণকৈ বিতংকৈ আপোনালোকক বুজাই দিয়াৰ চেষ্টা কৰিম। তো ফ্ৰেণ্ডসকল, ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব। তো ফ্ৰেণ্ডসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লওক, যাতে ফ্ৰেণ্ডসকল এইটো চেনেলত যেতিয়াই নতুন নতুন ভিডিঅ' আপলোড কৰা হয় প্ৰথমতে আপোনাৰ মোবাইলত ন'টিফিকেশ্যনটো যায়। তো ফ্ৰেণ্ডসকল, বিষয়টোলৈ আগবাঢ়ো। কি বিষয় মই আপোনালোকক বিতংকৈ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰি আছোঁ। গুগল পে' বন্ধ কৰাৰ দাবী উচ্চতম ন্যায়ালয়ত গোচৰ। এই মুহূৰ্তত উচ্চতম ন্যায়ালয়ত গোচৰ উত্থাপিত কৰা হৈছে গুগল পে'ৰ বিৰুদ্ধে। ফ্ৰেণ্ডসকল, গুগল পে'ৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ভাৰতত তেওঁলোকে ৰিজাৰ্ভ বেংক আৰু নেশ্যনেল পে'মেণ্টছ কৰ্প'ৰেশ্যনৰ নিৰ্দেশনা অমান্য কৰাৰ অভিযোগ উঠিছে গুগল পে'ৰ বিৰুদ্ধে। এই বিষয়টো তদন্ত কৰি চোৱাৰ নিৰ্দেশ দিয়াৰ আবেদন জনাই শুভম কাপালে নামৰ এজন ব্যক্তিয়ে দিল্লী উচ্চতম ন্যায়ালয়ত এটা গোচৰ তৰিছে। আবেদনকাৰীয়ে তদন্ত শেষ নোহোৱালৈকে ভাৰতত গুগল পে'ৰ কাম কাজ স্থগিত ৰখাৰো দাবী তুলিছে। উচ্চতম ন্যায়ালয়ে আবেদনখন শুনানিৰ বাবে গ্ৰহণ কৰিছে। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ আশা মেননৰ নেতৃত্বত গঠিত এই বিচাৰপীঠে এই আবেদনৰ ভিত্তিত কেন্দ্ৰীয় চৰকাৰ, ৰিজাৰ্ভ বেংক, গুগল পে' আৰু সংশ্লিষ্ট পক্ষসমূহলৈ জাননী জাৰি কৰিছে। এই মুহূৰ্তত উচ্চতম ন্যায়ালয়ে বিচাৰপীঠখনে আগন্তুক 3 সপ্তাহৰ ভিতৰত সকলো পক্ষকে উত্তৰ দিয়াৰ নিৰ্দেশ দিয়ে। দিল্লী উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদনখনৰ গুগল পে' বিৰুদ্ধে উত্থাপিত অভিযোগৰ কোনো নিৰপেক্ষ সংস্থাৰ দ্বাৰা তদন্ত কৰাৰ দাবী তোলা হৈছে। তদুপৰি তদন্তৰ অভিযোগ প্ৰমাণিত হ'লে এই সংস্থাক বৃহৎ পৰিমাণৰ জৰিমনা বিহাৰ বাবেও আবেদন কৰা হৈছে। আবেদনখনত কোৱা হৈছে যে জৰিমনাৰ সেই বৃহৎ ধনৰাশি দেশৰ ক'ভিড সাহায্য পুঁজিত ব্যৱহাৰ কৰা হওক। তো ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ। ফ্ৰেণ্ডসকল, যদি ইনফৰমেশ্যনটো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব। আৰু ফ্ৰেণ্ডসকল, যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি লওক। তো ফ্ৰেণ্ডসকল, আজিলৈ আহিছোঁ। নমস্কাৰ, জয় আই অসম।